বৰপেটাৰ প্ৰাণৰ উৎসৱ ফাকুৱা। ফল্গোৎসৱত সোণত সুৱগা চৰাই হোলী গীতে, প্ৰকৃতি বসন্ত ঋতুৰ বৰ্ণনা কৃষ্ণ স্তুতিৰে হোলী গীতৰ জোৱাৰ, ৰঙা নীলা হালধীয়া নানা ৰঙী আবিৰেৰে ৰঙীন মন প্ৰাণ হৃদয়। আজি ৰঙে ৰঙে একাকাৰ বৰপেটা। হোলী গীতৰ পাৰ ভগা উৎসাহেৰে চাওক হোলীৰ শুভেচ্ছা আজি নিশা 7:50 মিনিটত কেৱল নিউজ 18 অসম নৰ্থ ইষ্টত। হোলী হে!